আমাৰ নন পলিটিকেল আৰু এটা থাকে সেইটো আপোনাৰ এটা জীৱনৰ এটা কাহিনী পলিটিকেল হওক বা নন পলিটিকেল আপুনি জনাব লাগিব এনেকুৱা এটা কাহিনী যিটো আপুনি আজি প্ৰথমবাৰ ছ'চিয়েল মিডিয়াত শ্বেয়াৰ কৰিব কাহিনী মানে কি ক'ম এনেকৈতো বহুতে ঘটে আমাৰ লগত বহুত ঘটে এবাৰ মানে মই মানে মোৰ কোৰ মাৰি আছোঁ মোৰ হেৰিত লুইখন পিন্ধি মানে লুইখন মুখতে কোৰ মাৰি আছোঁ খুব অশ্লীল ভাষা কৈ মানুহ এজন আহিছে দেই জাতত ধৰি আহিছে যে তোৰ MLA ক'ত তাৰপিছত মই ক'লোঁ আপুনি ঘৰত গৈ বহক আহি আছোঁ মই যে ক'লোঁ আহি আছোঁ এই মানুহটো বিশ্বাস কৰা নাই তাৰপিছত মুখ হাত ধুই যেতিয়া মই আহিছোঁ তেতিয়া মানুহটো সাংঘাতিক লাজ পালে তেওঁতো ভাবা নাই যে মই তাৰপিছত আৰু এদিন মই ঘৰত বহি আছোঁ হা ঘৰ মানে একচুৱেলি মই এটা সৰু অফিচ টাইপ বনাই লৈছিলোঁ বহি আছোঁ আৰু এনেই গা চা ধুম আৰু ৰেডি হৈ মিটিঙলৈ যাম মানুহ এগৰাকী আহিছোঁ মই MLAক লগ কৰিম মোক ক'লে দাদা কওক মোক কওক কি লগ কৰিব আপোনাক মই MLAক লগ কৰিম এইটো মোৰ ছেটিছফেকশ্যন যে মানুহে ভাবে কি MLA মানে সাংঘাতিক কিবা এই যে সাধাৰণ গাঁৱৰ মানুহ আহিছে তেওঁ ভাবিছে MLA মানে পাইজামা কথা পিন্ধা থাকিব চাৰিওফালে পুলিচ থাকিব PA থাকিব সাংঘাতিক এটা ছিষ্টেম থাকিব তেওঁ আহি যে মোক ধৰিব পৰা নাই তেওঁৰ দৃষ্টিত মই ইমদাদ এইটো মোৰ ছেটিছফেকশ্যন আৰু এটা ঘটনা মই তোমাক কওঁ এবাৰ শৰৎ সিংহ ছাৰৰ জন্মদিনটো জনতাৰ দিন বুলি পালন কৰে এই লক্ষীদৰ পৰা ক্ষেত্ৰত হা দীঘলীপুৰ পাৰত আমি সদায় যাওঁ লগত ছাৰ থাকোঁতে আমি সদায় যাওঁ আমি পঢ়োঁ আৰু তেতিয়া ছাত্ৰ এবাৰ মানে জানুৱাৰীৰ সময় কিন্তু বৰষুণ মানুহ চানুহ নাই হয়তো কেতিয়াবা ঠাণ্ডা দিনত বৰষুণ হৈ যায় মানুহ চানুহ নাই আমি বেছি ল'ৰা ছোৱালী নাই কম তেতিয়া মই মানে ছাৰৰ যিটো লাইফষ্টাইল শৰৎ সিংহ ছাৰৰ যিটো লাইফষ্টাইল তেওঁ তেতিয়া মানুহজন ক্ৰমান্বয়ে অকলশৰীয়া হৈ গৈছে ৰাজনীতি তেতিয়া মই মানে হেনৰিক ইপছন বুলি এজন নাট্যকাৰ আছে তেওঁৰ এটা ডাইলগ মই কৈছিলোঁ যে ছাৰ এই ডাইলগটো সদায় মনত ৰাখিব আপুনি ছাৰকতো আমি এডভাইচ কৰিব নোৱাৰোঁ কিন্তু আমি এইটো পঢ়োঁ আপোনাক সেইটো ডাইলগৰ লগত তুলনা কৰোঁ এতিয়া মোৰ আচৰিত ধৰণে মোৰ ল'ৰাৰ নাম ইপছান মোৰ এইটো ব্ৰেইনত লাগি থাকে যে মই শৰৎ সিংহ ছাৰৰ ক্ষেত্ৰত ভাষণ দিবলৈ যাওঁতে ইপছানৰ কথা মই ব্যৱহাৰ কৰিছোঁ এতিয়া মোৰ ল'ৰাৰ নাম ইপছান মই নাজানো মোৰ ল'ৰাৰ নামটো ঘৰত ৰাখিছে না দেউতাহঁতে ৰাখিছে কিন্তু এইটো ঘটি গৈছে এইটো মোৰ সদায় ঘূৰি থাকে আৰু মোৰ মনটো ভালো লাগে গতিকে এইটো তুমি ক'ব পাৰোঁ আৰু এইটোৱেই আৰু